নমস্কাৰ সকলোকে পুনৰ এবাৰ মোৰ ইউটিউব চেনেল এবিও চেনেল আসামিছলৈ সকলোকে স্বাগতম জনাইছো। আজি তোমালোকৰ মাজত মই বিজ্ঞানৰ ক্লাছ 10ৰ 8 নম্বৰ চেপ্টাৰটো লৈ আহিছো, জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে। ছাত্ৰ-ছাত্ৰীসকল, জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে সেইটো চেপ্টাৰৰ প্ৰশ্নৰ উত্তৰকেইটা তোমালোকৰ মাজত আজি মই লৈ আহিছোঁ। আৰু কোনটো কিমান চনত কাটিছিলে আৰু কি কি প্ৰশ্ন তোমালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'ব 2024 চনৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে, সবিশেষ সুন্দৰকৈ এইটো ভিডিঅ'ৰ জৰিয়তে মই তোমালোকক প্ৰশ্নৰ উত্তৰকেইটা সুন্দৰকৈ দেখুৱাই যাম। গতিকে ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা আৰু এনেধৰণৰ সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলখন বজাই ৰাখিবা, এনেদৰে সদায় ভিডিঅ'সমূহ পাই থাকিবা। চ' এতিয়া তোমালোকক মই জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে সেইটো চেপ্টাৰৰ পৰা, বিজ্ঞানৰ 8 নম্বৰ চেপ্টাৰৰ পৰা মই কিছুমান প্ৰশ্নৰ উত্তৰ দেখুৱাই যাবলৈ চেষ্টা কৰিম। তোমালোকে স্ক্ৰিপ্ট নকৰাকৈ চাই থাকা। প্ৰথম কুৱেশ্যনটোত কি কৈছে চোৱা, অজন প্ৰজননৰ মুকুলোদগম সংঘটিত হয় দেশ। তোমালোকৰ এম চি কিউ টাইপৰ প্ৰশ্ন দিয়া হৈছে, প্ৰথমতে দুই তিনিটামান তোমালোকে চাই ল'বা। অজন প্ৰজনন মুকুলোদগম সংঘটিত হয় তোমালোকৰ কিহত, কি কৈছে, ক এমিবাত, খ ইষ্ট, তাৰপিছত গোৱা হৈছে প্লাজমৰিয়ামত, আৰু তোমালোকৰ ঘ হৈছে লেচমেনিয়ামত। গতিকে তোমালোকৰ শুদ্ধ হ'ব ইষ্টত। তাৰপিছত কি কৈছে দুই নম্বৰ, তলৰ কোনটো মানুহৰ দেহৰ সৃজন অংগ নহয় বুলি কৈছে, তোমালোকৰ শুদ্ধ এনচাৰটো হ'ব শুক্ৰবাহী নলী। তিনি নম্বৰত কি হৈছে, পৰাগধানীত পোৱা যায়, মানে পৰাগধানীত কি পোৱা যায় বুলি কৈছে, তোমালোকৰ পৰাগ ৰেণু বুলি ৰেণু পোৱা যায় বুলি কৈছে। এতিয়া আহিছে চাৰি নম্বৰ কুৱেশ্যন, অজন প্ৰজনন প্ৰক্ৰিয়াতকৈ যৌন প্ৰজনন প্ৰক্ৰিয়াৰ সুবিধাসমূহ কি কি। 2018 চনত এইটো কুৱেশ্যন এবাৰ কাটিছিলে, উত্তৰটো হ'ব অজন প্ৰজনন প্ৰক্ৰিয়াতকৈ যৌন প্ৰজনন প্ৰক্ৰিয়াৰ সুবিধাসমূহ হ'ল, এক, যৌন প্ৰজননত দুটা ভিন্ন ব্যক্তিৰ পৰা অহা দুটা বিপৰীত ধৰ্মী জনন কোষৰ মিলন হয়। দুই নম্বৰত হৈছে, যিহেতু যৌন প্ৰজননৰ দ্বাৰা প্ৰজাতিৰ এটা প্ৰকাৰণৰ সৃষ্টি হয়, সেয়ে এনে প্ৰকাৰণে ভৱিষ্যতে নতুন প্ৰজাতিৰ জীৱৰ সৃষ্টিত অৰিহণা যোগায়। তাৰপিছতে কিবা পাঁচ নম্বৰ কুৱেশ্যন, প্ৰজনন প্ৰক্ৰিয়াৰ কোনো প্ৰজাতিৰ জীৱৰ আবাদীৰ স্থিতি কেনেকৈ ৰখাত সহায় কৰে। 2016 আৰু 2019 বৰ্ষত এইটো প্ৰশ্ন এবাৰ পৰীক্ষাত কাটিছিলে। উত্তৰটো হ'ব, তোমালোকৰ কোনো পৰিৱেশতন্ত্ৰৰ জীৱৰ আবাদীয়ে নিজৰ প্ৰজনন ক্ষমতা ব্যৱহাৰ কৰি এক সুসংখ্যাবদ্ধ স্থান পৰিপূৰ্ণ কৰি থাকে, জীৱৰ দৈহিক আৰ্হিৰ বৈশিষ্ট্যসমূহ অক্ষুণ্ণ ৰখাৰ বাবে ডি এন এৰ প্ৰতিৰূপ প্ৰস্তুতকৰণ প্ৰক্ৰিয়াৰ ধাৰাবাহিকতা অতিকৈ গুৰুত্বপূৰ্ণ, কাৰণ এই জীৱটোক কোনো এক নিৰ্দিষ্ট অনুকূল পৰিৱেশ ব্যৱহাৰ কৰিবলৈ সহায় কৰে। এনেদৰে প্ৰজনন প্ৰক্ৰিয়াৰ কোনো প্ৰজাতিৰ জীৱৰ আবাদী স্থিতি ৰখাত সহায় কৰে। তাৰপিছত তোমালোকে শিকিবা, তোমালোকৰ ইয়াত এটা প্ৰশ্ন দিয়া হৈছে, পৰাগযোগ আৰু নিহেচনৰ পাৰ্থক্য কি। 2015 চনত এবাৰ কাটিছিলে, এই কুৱেশ্যনৰ এনচাৰটো ইয়াত লিখা হোৱা নাই। চ' এইটো তোমালোকে যদি পাৰা তেন্তে বেলেগৰ পৰা চাই ল'বা, মানে তোমালোকে নিজে উত্তৰটো কৰিবা। এইটো প্ৰশ্নৰ উত্তৰটো তোমালোকৰ শিকিব লাগিব কিন্তু। তাৰপিছত দিছে প্ৰজনন কি, প্ৰজননৰ দুটা সুবিধা লিখা। প্ৰজনন হ'ল এনে এক প্ৰক্ৰিয়াৰ যাৰ দ্বাৰা জীৱই নতুন জীৱৰ সৃষ্টি কৰে, যিবিলাক দেখা প্ৰায় সিহঁতৰ দৰেই হয়। প্ৰজননৰ দুটা সুবিধা হ'ল, ই জীৱৰ প্ৰজাতিৰ আবাদীৰ স্থিৰতা অক্ষুণ্ণ ৰাখে, দুই নম্বৰ যৌন প্ৰজননৰ জৈৱ বিৱৰ্তনৰ অৰিহণা যোগায়। তাৰপিছত তোমালোকৰ আহিছে হাইড্ৰইড দেখা যোৱা মুকুলোদগম প্ৰক্ৰিয়া বৰ্ণনা কৰা। উত্তৰটো হ'ব, 2016 চনত কাটিছিলে এবাৰ, হাইড্ৰাৰ দৰে জীৱই প্ৰজননৰ বাবে সিহঁতৰ দেহৰ কিছুমান কোষ মুকুলোদগম প্ৰক্ৰিয়াৰ পুনৰুজ্জীৱিত কৰে। হাইড্ৰাৰ এনে প্ৰক্ৰিয়াৰ মুকুলোদবিলাক দেহৰ কোনো এক নিৰ্দিষ্ট স্থানত একেবাৰে কেইবাবাৰো কোষৰ বিভাজন ঘটি টেমুনা ভান্দি বাহিৰলৈ ওলাই আহে। এই মুকুলোদগমবিলাকৰ পৰাই সৰু সৰু আকাৰৰ হাইড্ৰাৰ সৃষ্টি হয় আৰু যেতিয়া সিহঁতৰ পূৰণ হয় তেতিয়া সেইবিলাক মাতৃ হাইড্ৰাৰ পৰা এৰাই আহি নতুন এটা হাইড্ৰাৰ উৎপত্তি কৰে। তাৰপিছত হৈছে দীৰ্ঘচ্ছেদ এবাৰ ফুলৰ চিত্ৰ আঁকি বিভিন্ন অংগসমূহ দিবলৈ কৈছে। 2015 আৰু 2016 চনত এবাৰ এই পৰীক্ষাত প্ৰশ্নটো কাটিছিলে। তোমালোকে এই প্ৰশ্ন উত্তৰটো শিকিব লাগিব। তোমালোকৰ অকলে এই চিত্ৰটো আঁকিলেই নহ'ব, এই গৰ্ভমুণ্ড, গৰ্ভদণ্ড, শ্ৰীকেশৰ, গৰ্ভহাই, পৰাগধানী, পুংদণ্ড, পাখি বা দল, এইকেইটা তোমালোকৰ বহাব লাগিব, পেটুপাত, এইকেইটা বহালে তোমালোকে ফুল মাৰ্ক পাই যাবা। এনে চিত্ৰটো আঁকিলে তোমালোকৰ লাভ নহ'ব। এককোষী জীৱৰ পিছতে কিবা, এককোষী জীৱৰ বিভাজন পদ্ধতি বৰ্ণনা কৰা। 2017 চনত এবাৰ মেট্ৰিক পৰীক্ষাত কাটিছিলে,
উত্তর ডব একোকী সিঁচিবই কোষৰ দ্বিখণ্ড বা বিভাজন প্ৰক্ৰিয়াৰ নতুন প্ৰজন্মৰ সৃষ্টি কৰে। বিভিন্ন প্ৰকাৰৰ দ্বিখণ্ড বা বিভাজন প্ৰক্ৰিয়া দেখা যায়। বহুবিলাক বেক্টেৰিয়া আৰু আদ্য প্ৰাণীৰ দৰে একোকী জীৱই অতি সৰলভাৱে কোষলৈ সমভাৱে দ্বিখণ্ডিত হৈ এই প্ৰক্ৰিয়া সমাধা কৰে। এমিবাৰ দৰে একোকী আদ্য প্ৰাণীয়ে এনে দ্বিখণ্ড বা বিভাজন কোষলত যি কোনো এটা সমতলীয় ৰেখাত বিভক্ত হৈ নতুন প্ৰজন্মৰ সৃষ্টি কৰে বুলি কৈছে। ইয়াৰ উত্তৰটো হৈছে এইখিনি, তোমালোকে চাই ল'বা। তাৰপিছত আহিছে 14 নম্বৰ, সুপুষ্পক উদ্ভিদৰ যৌন প্ৰজনন প্ৰক্ৰিয়া বৰ্ণনা কৰা। 2019 বৰ্ষত এবাৰ এই প্ৰশ্নটো কাটিছিলে। সুপুষ্পক উদ্ভিদৰ পুংকেশৰ হ'ল পুং প্ৰজনন অংগ আৰু ইয়াতেই পৰাগৰেণুৰ উৎপত্তি হয়। এইবিলাক ধাৰণাতেই হালধীয়া বৰণৰ শ্ৰীকেশৰবিলাক ফুলৰ কেন্দ্ৰীয় স্থানত অৱস্থিত আৰু ইয়েই হ'ল ফুলৰ সিজন অংগ। ইয়াৰ প্ৰধানকৈ 3টা অংশ থাকে। তলৰ উখহা শকত অংশটোক গৰ্ভাশয়, মাজৰ দীঘলীয়া অংশটোক গৰ্ভদণ্ড আৰু ওপৰৰ অগ্ৰ অংশটোক যিটোত আঠাতলীয়া তাক গৰ্ভমুণ্ড বোলে। গৰ্ভাশয় ডিম্বকবিলাক থাকে আৰু ইয়াৰ প্ৰত্যেকটোতেই একোটাকৈ ডিম্ব থাকে। তোমালোকৰ এইটো শিকিব লাগিব। তাৰপিছত তোমালোকৰ প্ৰজনন প্ৰক্ৰিয়াত ডি এন এ প্ৰতিলিপি আৱশ্যক কি? উত্তৰটো হ'ব তোমালোকৰ পৰিৱেশতন্ত্ৰৰ এটা জীৱৰ আবাদীয়ে সুসংখ্যাবদ্ধ স্থান একোটা সিহঁতৰ প্ৰজনন ক্ষমতা ব্যৱহাৰ কৰি পৰিপূৰ্ণ কৰি ৰাখে। প্ৰজননৰ সময়ত ডি এন এৰ প্ৰতিৰূপ প্ৰস্তুতকৰণ জীৱই দৈহিক আৰ্হিৰ বৈশিষ্ট্যসমূহ অক্ষুণ্ণ ৰখাৰ বাবে গুৰুত্বপূৰ্ণ, যাৰ দ্বাৰা জীৱৰ এটা নিৰ্দিষ্ট অনুকূল পৰিস্থিতি ব্যৱহাৰ কৰিব পাৰে। এনেদৰে প্ৰজননৰ সময়ত ডি এন এৰ প্ৰস্তুতকৰণ কোনো প্ৰজাতিৰ আবাদীয় স্থিৰতা অক্ষুণ্ণ ৰখাৰ বাবে গুৰুত্বপূৰ্ণ। তোমালোকৰ এইটো শিকিব লাগিব। তাৰপিছত তোমালোকৰ আৰু এটা প্ৰশ্ন উত্তৰ মই তোমালোকক দেখুৱাই দি আছোঁ, ৰ'বা, ইম্পৰ্টেণ্ট আছে কিন্তু মই উত্তৰটো চাই দি আছোঁ, ৰ'বা। প্ৰজাতিৰ কাৰণে ভিন্নতাৰ প্ৰয়োজন, কিন্তু ই একক স্থিৰৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় কিয়? ইয়াৰ প্ৰশ্ন উত্তৰটো তোমালোকে চাই ল'বা, বহুত দৰকাৰী আছে। তাৰপিছত তোমালোকৰ আৰু এটা প্ৰশ্ন আহিছে, 20 নম্বৰ বুলি লিখা আছে, চাই লোৱা। প্ৰজনন প্ৰক্ৰিয়াৰ এটা অংশ হিচাপে ডি এন এৰ প্ৰতিলিপি কিয় প্ৰয়োজন? উত্তৰ, পৰিৱেশতন্ত্ৰৰ এটা জীৱৰ আবাদীসমূহে নিজৰ প্ৰজনন ক্ষমতা ব্যৱহাৰ কৰি এক সুসংজ্ঞাবদ্ধ স্থান পৰিপূৰ্ণ কৰি থাকে। প্ৰজনন সময়ত ডি এন এৰ প্ৰতিলিপি প্ৰস্তুতকৰণ ধাৰাবাহিকতা অতিকৈ গুৰুত্বপূৰ্ণ, কাৰণ এই জীৱৰ দৈহিক আৰু সেই বৈশিষ্ট্যসমূহ অক্ষুণ্ণ ৰখাত সহায় কৰে আৰু এনেদৰে জীৱ এটাই কোনো এক নিৰ্দিষ্ট অনুকূল পৰিৱেশ ব্যৱহাৰ কৰাৰ সুবিধা পায়। এইটো এটা হৈছে প্ৰশ্ন উত্তৰ, বহুত দৰকাৰী, তোমালোকে এইটো চাই ল'বা।